नमस्कार आपुनाक स्वागतम आपुनी सायसे सिटी 18 म जयंत माधव गोस्वामी प्रथमे नगाउर खबर नगाउर पुनर भूमि विवाद केन्द्र करि दुई पक्षर माजत प्रचंड मारपीटर घटना सामगुरीर बरमा भगामुरा धुआ मारपीटत गुरुतरभावे आहत হৈছে 12 জন লোক ভগামুরার সুয়েব আলী আৰু ইদ্রিস আলীৰ পৰিয়ালৰ মাজত সংঘটিত হয় এই আক্ৰমণৰ ঘটনা ভূমি কেন্দ্ৰক বিবাদত আহত হয় আনজার হুসেইন জাকির হুসেইন খিজির হুসেইন ইদ্রিস আলী গুলজার হুসেইন মমতাজ বেগম জেসমিনা খাতুন হুসনারা বেগম ইউনুস আলী মাইনউদ্দিন জয়নালউদ্দিন আৰু ময়দুলক নগাঁও অসামরিক চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে ইয়াৰে জাকির হুসেইনৰ অৱস্থা সংকটজনক হোৱাৰ বাবে গুৱাহাটীলৈ প্ৰেৰণ কৰা হয় বৰমাৰ ভগামুৰৰ সুয়েদ আলীৰ পৰা 3 বিঘা দুকঠা মাটি ক্ৰয় কৰিছিল ইদ্রিস আলীয়ে কিন্তু দুই পক্ষৰ মাজত হোৱা মনোমালিন্যৰ বাবে সৃষ্টি হল এই সুৰান্ত সংঘাতৰ নগাঁৱত ভূমি বিবাদক কেন্দ্ৰ কৰি উত্তপ্ত পৰিস্থিতিত দুই পক্ষৰ মাজত প্ৰচণ্ড মারপিট সামগুৰীৰ বৰমাৰ ভগামুৰত হোৱা মারপিটত গুৰুতৰভাৱে আহত হৈছে 12 জন লোক ভগামুৰৰ সুয়েব আলী আৰু ইদ্রিস আলীৰ পৰিয়ালৰ মাজত সংঘটিত হয় এই আক্ৰমণৰ ঘটনা ভূমিক কেন্দ্ৰিক এই পৰিয়ালৰ মাজত হোৱা বিবাদত ইতিমধ্যে 12 জন লোক আহত হৈছে ইয়াৰে এজনৰ অৱস্থা গুৰুতৰ সংকটজনক যাৰ বাবে গুৱাহাটীলৈ প্ৰেৰণ কৰা হৈছে বৰমাৰ ভগামুৰৰ সুয়েব আলীৰ পৰা 3 বিঘা দুকঠা মাটি ক্ৰয় কৰিছিল ইদ্রিস আলীয়ে কিন্তু দুই পক্ষৰ মাজত হোৱা মনোমালিন্যৰ বাবেই এই সংঘাতৰ সৃষ্টি হয় দুটা পৰিয়ালৰ মাজত ভূমি বিবাদ ভূমি কেন্দ্ৰিক বিবাদৰ বাবে উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হয় প্ৰচণ্ড মারপিটৰ ঘটনা সংঘটিত হয় দুই পক্ষৰ সংঘাতত আহত হৈছে 12 জন লোক আহতসকলক নগাঁও অসামরিক চিকিৎসালয়ত ভৰ্তি কৰা হৈছে যদিও এজনৰ অৱস্থা সংকটজনক গুৱাহাটীলৈ প্ৰেৰণ কৰা হৈছে এজনক প্ৰচণ্ড মারপিটৰ ঘটনা কেন্দ্ৰ কৰি তীব্ৰ উত্তেজনা বিৰাজ কৰে নগাঁৱৰ বৰমাৰ এই স্থানত উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছে ভূমি কেন্দ্ৰিক বিবাদক কেন্দ্ৰ কৰি মারপিটৰ ঘটনা সংঘটিত হৈছে ইতিমধ্যে আমি জনাইছো 12 জন লোক আহত হৈছে এই মারপিটৰ ঘটনাত অধিক খবৰ লাভ কৰিবলৈ সংযুক্ত হৈছো আমাৰ নগাঁৱৰ সাংবাদিক নীলোৎপল বৰাখুতে নীলোৎপল বিভিন্ন সময়ত নগাঁৱত ভূমি কেন্দ্ৰিক বিবাদ সংঘটিত হৈ আহিছে পুনৰবাৰ এনে এক সংঘাতৰ পৰিণতিত আহত হল 12 জন লোক নিশ্চয় জয়ন্ত সামগুৰী বা ৰূপহী এনে ধৰণৰ যি সংখ্যালঘু উদ্যোগটো অঞ্চলখনত প্ৰায় দেখিবলৈ পোৱা যায় যে ভয়ংকৰ ভূমি বিবাদৰ ঘটনা সংঘটিত হৈ আহিছে আৰু আজি পুনৰ সামগুৰী বৰমাত বৰমা ভগামুৰ নামৰ ঠাইডোখৰত দেখিবলৈ পোৱা গৈছে যে এক ভয়ংকৰ ভূমি বিবাদৰ ঘটনা সংঘটিত হৈছে যি ঘটনাত তিনিগৰাকী মহিলাসহ মুঠ 12 জন লোক আহত হৈছে আৰু ইয়াৰে জাকির হুসেইন নামৰ এগৰাকী ব্যক্তিৰ অৱস্থা অতি সংকটজনক তেওঁক ইতিমধ্যে গুৱাহাটী মেডিকেল হস্পিটেললৈ প্ৰেৰণ কৰা হৈছে আৰু বাকী তিনিগৰাকী মহিলা আমি কৈছো মমতাজ বেগম জসমিনা খাতুন হুসনারা বেগম এই তিনিগৰাকী মহিলা আহত হৈছে আৰু দেখিবলৈ পোৱা যায় যে প্ৰায়ে ধৰণৰ ঘটনা সংঘটিত হয় যি সুয়েব আলী আৰু ইদ্রিস আলী নামৰ দুটা পৰিয়ালৰ মাজত হোৱা ভূমি বিবাদৰ ঘটনাক লৈ যি দেখিবলৈ পোৱা গৈছে যে এক সংঘাত এক ভয়াৱহ ৰূপ ধাৰণ কৰে আৰু তাৰপিছতে এই ঘটনাত সৰ্বমুঠ 12 জন লোক আহত হৈছে আনজাৰ হুসেইন জাকির হুসেইন খিজিৰ হুসেইন ইদ্রিস আলী গুলজাৰ হুসেইন আৰু জয়নালউদ্দিন মাইনউদ্দিন লগতে ইউনিস আলী আৰু তিনিগৰাকী মহিলা মমতাজ বেগম জসমিনা খাতুন আৰু হুসনারা বেগম এওঁলোক আহত হৈছে আৰু চোকা অস্ত্ৰে তেওঁলোকে ইটো পক্ষে আক্ৰমণ কৰিছিলে অৱশ্যে ঘটনাস্থলীত কিছু সময়ৰ পিছতে আৰক্ষী উপস্থিত হৈ পৰিস্থিতি নিয়ন্ত্ৰণ কৰে আৰু তেওঁলোকক চিকিৎসালয়লৈ আনে কিন্তু প্ৰায়ে দেখিবলৈ পোৱা যায় যে ভূমি বিবাদক কেন্দ্ৰ কৰি এনেধৰণৰ অঞ্চলসমূহত এনেধৰণৰ ভয়ংকৰ ঘটনা সংঘটিত হৈ আছে আৰু সংঘাতৰ পৰিণতিত বহুবাৰ দেখিবলৈ পোৱা গৈছে বহু লোকে প্ৰাণো হেৰুৱাইছে কিন্তু তাৰপিছতে এই যে ভূমি বিবাদৰ ঘটনা খাং পতা নাই আৰু প্ৰতিবাৰেই দেখিবলৈ পোৱা গৈছে যে সংখ্যালঘু অধ্যুষিত অঞ্চলসমূহত ভূমিক কেন্দ্ৰ কৰি বিবাদে ভয়াৱহ ৰূপ ধাৰণ কৰিছে জয়ন্ত নিশ্চয় এই মুহূৰ্তত জানিব বিচাৰিম আপোনাৰ পৰা ইতিমধ্যে টিভিৰ পৰ্দাত আমি দেখিছো কেইবাজনো অভিযুক্তক আৰক্ষীয়ে আটক কৰিছে এই মুহূৰ্তত জানিব বিচাৰিম এই অভিযুক্তসকলক কিমানজন অভিযুক্তক ইতিমধ্যে আৰক্ষীয়ে আটক কৰিছে নিশ্চয়কৈ জয়ন্ত এই অভিযুক্তসকলৰ মাজৰ সকলোকে আৰক্ষীয়ে আটক কৰাৰ কথা কৈছে কিন্তু কাৰণ যি আহত হোৱা লোককেইগৰাকী আছে তেওঁলোকক ইতিমধ্যে চিকিৎসালয়ত ভৰ্তি কৰা হৈছে চিকিৎসালয়ৰ পৰা তেওঁলোকে আৰোগ্য লাভ কৰাৰ পিছতে তেওঁলোককো কিন্তু আৰক্ষীয়ে আটক কৰিব কাৰণ তেওঁলোক প্ৰত্যক্ষভাৱে সংঘাতত জড়িত আছে ইজন আছিলে আৰু ইজনে সিজনক চোকা অস্ত্ৰ লৈ পেলাই আক্ৰমণ কৰিছিলে কিন্তু বৰ্তমান আৰক্ষীয়ে 5 লোকক ইতিমধ্যে আটক কৰিছে ঘটনা সংক্ৰান্তত আৰু তেওঁলোকক সোধা পোছা চলাই আছে আৰু অধিক আমি আমাৰ হাতত যি খবৰ আছে সামগ্ৰী আৰক্ষীয়ে এই যিসকল লোক আহত হৈছে তেওঁলোকৰ বিৰুদ্ধে গোচৰ ৰুজু কৰিছে তেওঁলোককো
চিকিৎসালয়ৰ পৰা আৰোগ্য লাভ কৰাৰ পিছত তেওঁলোকক আটক কৰিব তেওঁলোকক যি মাত ল'ব জয়ন্ত ধন্যবাদ নীলোৎপল ধন্যবাদ জনাইছো আপোনাক এইখিনি তথ্য আপুনি আমাক জনাইছে চোকা অস্ত্র লৈ আক্রমণ কৰিছে এজনে আনজনক ইতিমধ্যে এই ভয়ংকর মারপিটৰ ঘটনাত 12 জনকৈ লোক আহত হৈছে ইয়াৰে এজনৰ অৱস্থা সংকটজনক বুলি জানিব পৰা হৈছে আৰু জিএমচিএইচলৈ প্ৰেৰণ কৰা হৈছে সংকটজনকভাৱে আহত লোকজনক কিন্তু এই ঘটনাক কেন্দ্ৰ কৰি অঞ্চলটোত এতিয়া উত্তেজনা অব্যাহত আছে